নমস্কাৰ বন্ধুসকল মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল নাৰীক ভাৰতীয় পৰম্পৰা অনুসৰি লক্ষী বুলি গণ্য কৰা হয় নাৰীবিহীন ঘৰ কেতিয়াও ঘৰ হ'ব নোৱাৰে সামুদ্ৰিক শাস্ত্ৰ অনুসৰি ভাগ্যশালী মহিলাৰ বহুতো বৈশিষ্ট্য আছে সেই বিষয়ে মই মোৰ আগৰ ভিডিঅ'কেইটাত মই আলোচনা কৰিছোঁ কিন্তু মই আজি এই ভিডিঅ'টোত কোন কোন অংগত নোম থকাটো শুভ আৰু কোন কোন অংগত নোম থাকিলে অশুভ বুলি গণ্য কৰা হয় তাৰ বিষয়ে আলোচনা কৰিম বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালৈ মোৰ এটা অনুৰোধ যদিহে আপুনি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক যাতে এনেধৰণৰ ভিডিঅ'বোৰ মই আপোনাৰ বাবে লৈ আহিব পাৰোঁ বন্ধুসকল কাণত নোম থকাটো মহিলাৰ কাৰণে কোনো কাৰণতে শুভ হ'ব নোৱাৰে তেওঁলোকৰ বিভিন্ন শাৰীৰিক সমস্যা থাকে তেওঁলোকৰ বেছিভাগ কামতে সমস্যাৰ সন্মুখীন হ'ব লগা হয় গতিকে মহিলাৰ কাণত নোম থকাটো অশুভ বুলি গণ্য কৰা হয় যি মহিলাৰ হাতত মতা মানুহৰ দৰে দীঘল দীঘল আৰু ডাঠ নোম থাকে তেন্তে এইটো কোনো শুভ লক্ষণ নহয় কাৰণ হাতত নোম থাকিলে তেওঁলোকৰ স্বভাৱ বহুতো খঙাল হয় তেওঁলোকে সঘনে বাদ বিবাদত লিপ্ত হয় তেওঁলোকৰ মনত ঈৰ্ষাভাৱো থাকে যি মহিলাৰ বুকুত সৰু সৰু নোম থাকে তেনে মহিলাক সৌভাগ্যশালী বুলি গণ্য কৰা হয় এনে মহিলাৰ মনটো বহুত পবিত্ৰ হয় আৰু এওঁলোক ভাগ্যৱানো হয় যি মহিলাৰ ওঠৰৰ ওপৰত নোম থাকে এনে মহিলা জেদি হয় খঙাল হয় এওঁলোকে নিজৰ মতে চলি ভাল পায় যদি কোনোবাই এওঁলোকৰ কথা নুশুনে তেওঁলোকৰ বহুত খং উঠে গতিকে এনে স্থানত নোম থকাটো অশুভ বুলিয়েই গণ্য কৰা হয় যিসকল মহিলাৰ ভৰিত পুৰুষৰ দৰে বেছিকৈ নোম থাকে ই কোনো শুভ লক্ষণ নহয় এনে মহিলাই জীৱনত বহুতো দুখ কষ্ট ভোগ কৰে তেওঁলোকৰ জীৱনৰ প্ৰত্যেকটো কামতে সমস্যা আহে কোনো ভাল খবৰ পালেও অতি সোনকালে তাৰ লগতে কোনো বেয়া খবৰ তেওঁলোকে পায় কিন্তু বিবাহৰ পিছত তেওঁলোকৰ উন্নতি হোৱা দেখা যায় বন্ধুসকল মহিলাৰ শৰীৰত পাতল সৰু সৰু কোমল নোম থকাটো কোনো অশুভ লক্ষণ নহয় কিন্তু যদি তেওঁলোকৰ নোম ডাঠ হয় ঘন হয় অৰ্থাৎ পুৰুষৰ দ্বাৰা হয় সেইটো কোনো কাৰণতে শুভ লক্ষণ নহয় বন্ধুসকল এয়াই আছিল সামুদ্ৰিক শাস্ত্ৰ অনুসৰি মহিলাৰ শৰীৰত নোম থকাৰ ফলাফল আশা কৰোঁ আপোনাৰ ভিডিঅ'টো ভালে লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ